हेलो एवरीवन, सो आई हैव कम अप विद अ न्यू क्लास. सो टुडेज टॉपिक इज लैंग्वेज एंडेंजरमेंट एंड लैंग्वेज डेथ. लैंग्वेज एंडेंजरमेंट एंड लैंग्वेज डेथ. सो एंडेंजरमेंट इफ यू ट्राई टू से इन एसएमएस लुप्त प्राय एटा भाषा केनेके लुप्त प्राय हब पारे आरो एटा भाषा केनेके नाइकिया हो जब पारे डेड लैंग्वेज डेथ. सो वी विल डिस्कस अबाउट दिस थिंग्स व्हाई दिस हैपेंस एंड ऑल. सो फर्स्ट ऑफ ऑल गोइंग टू लैंग्वेज एंडेंजरमेंट. लैंग्वेज एंडेंजरमेंट इज डेट फेनोमेनन इन अ लैंग्वेज where the number of speakers becomes very less. Language endangerment is that phenomenon where number of speakers of a language becomes very less because of which the language gets endangered. Because of which the use of that language becomes lesser. Mane लैंग्वेज भाषा लुप्त प्राय हुआ तो एनेकुवा एटा प्रक्रिया जुन्तुत एटा भाषार नेटिव स्पीकर लाहे लाहे कमी आहे आरो कमी अहार फलत हे भाषाटोर व्यवहार कमी जाय आरो जेतिया हे भाषाटोर व्यवहार कमी जाय हे भाषाटोक लुप्त प्राय भाषा बुली कुवा हय. सो देट इज एंडेंजर्ड लैंग्वेज. ठीक है. And language death is that phenomenon where a language loses all its native speakers. Eta bhakhay nijor native speaker hokolubhur heruai pelay. Ezonu native speaker jiyai na thake. Eta bhakhar jetia ezonu native speaker jiyai na thake aru hel ভাষাটো কোনো নিজৰ মাতৃভাষা হিচাপে ব্যৱহাৰ নকৰে সেই ভাষাটোক কি কোৱা হয় সেই ভাষাটোক সেই মুহূৰ্তটো ডেড লেংগুৱেজ বুলি কোৱা হয় লেংগুৱেজটো মৃত্যু হোৱা বুলি কোৱা হয় সেই ফেনোমেননটোকে লেংগুৱেজ ডেথ বুলি কয়. ঠিক আছে. সো একৰ্ডিং টু ৰিচাৰ্চাৰ্ছ এণ্ড when the number of speaker of a language is less than 10,000 eta bhakhar kua manhu. Remember one thing, jetia mo koisu eta bhakha kua manhu, I am not speaking about those who have a different mother tongue. Matribhakha hisabe lobo lagibo bhakhatu. Etia ami hindiu kom. ঠিক আছে. আমি হিন্দীও কওঁ কিন্তু আমাৰ মাতৃভাষা কি অসমীয়া. সো হে যে 10,000ৰ কাউণ্টটো হেড কাউণ্টত আমি নহুমাও যদি হিন্দীৰ স্পীকাৰ গণ্টি কৰা হয় লেংগুৱেজ এণ্ডেঞ্জাৰমেণ্টৰ পাৰ্স্পেক্টিভৰ পৰা যদি হিন্দীৰ স্পীকাৰ কাউণ্ট কৰা হয় সেই স্পীকাৰখিনিৰ মাজত আমি নহুমাও কাৰণ আমাৰ মাতৃভাষা হিন্দী নহয়. মই আমাৰ এইকাৰণে কৈছোঁ কাৰণ মোৰ কথাটো মই কৈ আছোঁ ইয়াত. চ' মে বি এই ভিডিঅ'টো চাই থকা মোৰ ষ্টুডেণ্ট কোনোবা থাকিব পাৰে যাৰ মাতৃভাষা হিন্দী হয় হুজ মাডাৰ টাং ইজ হিন্দী. চ' দেট ইজ আ ডিফাৰেণ্ট এছপেক্ট বাট আই এম টকিং এবাউট মি. যিহেতু মোৰ মাতৃভাষা হিন্দী নহয় এণ্ডেঞ্জাৰমেণ্টৰ পাৰ্স্পেক্টিভৰ পৰা যেতিয়া কাউণ্টিং কৰা হ'ব তেতিয়া মই এজ এ স্পীকাৰ কাউণ্ট নহওঁ. এজ এ স্পীকাৰ সেই মানুহখিনিয়ে কাউণ্ট হ'ব যাৰ সেই লেংগুৱেজটো মাতৃভাষা হয়. দ্য পাৰ্চন হুজ মাডাৰ টাং ইজ ডেট লেংগুৱেজ দোজ পাৰ্চনছ উইল অনলি বি কাউণ্টেড. ঠিকে. চ' এটা ভাষাৰ 10,000তকে যেতিয়া কমি যায় নেটিভ স্পীকাৰ যেতিয়া 10,000তকে কমি যায় সেই ভাষাটোক এণ্ডেঞ্জাৰ্ড বুলি কোৱা হয় সেই ভাষাটোক লুপ্ত প্ৰায় বুলি কোৱা হয়. ঠিক আছে. আৰু ডেথ কেতিয়া হয় যেতিয়া সেই ফিগাৰটো কমি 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 জিৰ' হৈ যায়. ঠিক আছে. চ'
let me give you an example of a language. We will not go much further. We will discuss about Northeast itself. In Tripura, there is a language called Pokborok. There was a language called Pokborok. And this Pokborok language to eta homoyot amar ahomot jeneke ahomiya teneke Tripura Pokborok asile. Mane Tripura official language asile Pokborok. Thik ase? Back in the past. Jeneke ahomot official language Assamese hoy. তেনেকে ককবৰক ত্ৰিপুৰাৰ অফিচিয়েল লেংগুৱেজ আছিলে তাৰ পিছত অফিচিয়েল লেংগুৱেজটো ককবৰকৰ পৰা বেংগলীলৈ ট্ৰান্সফৰ্ম কৰা হ'ল ককবৰকৰ পৰা বেংগলীলৈ ট্ৰান্সফৰ্ম কৰা হ'ল মানে ককবৰকক বেংগলীয়ে ৰিপ্লেচ কৰিলে আৰু সেই সময়ত ককবৰকে নিজৰ অফিচিয়েল ষ্টেটাছটো হেৰুৱাই পেলালে আৰু হেৰুৱাই পেলোৱাৰ লগে লগে যেতিয়াৰ পৰা বেংগলী त्रिपुरार ऑफिशियल लैंग्वेज होल तेतियार प्रा जुनखिनी जेनरेशन नो आहिसे जुनखिनी लड़ा सॉली जन्म हुई से बात तेरे लोग क्या पढ़ा होना कोरी से तेरे लोग क्या की प्रिफर कोरी बोल लोले तेरे लोग क्या बंगाली लैंग्वेज तो बेसी प्रिफर कोरी बोल लोले आरु पॉकबोरोक तो एरी डी बोले लोले पॉकबोरोक लैंग्वेज तो नुकुआ होल ठीक है से आरु नुकोई नुकोई की होल জেনেৰেশ্যনৰ পিছত জেনেৰেশ্যন পাৰ হৈ যোৱাৰ পিছত এনেকুৱা এটা টাইম এতিয়া আহিলে য'ত ত্ৰিপুৰাত জন্ম হোৱা মানুহে বেংগলীটোক নিজৰ মাডাৰ টাং হিচাপে ল'বলৈ ধৰিলে মানুহৰ ঘৰতো পকবৰকত কথা পাতিবলৈ বন্ধ কৰি দিলে বা নপতা হ'ল মানুহে বেংগলীতে কথা পাতিবলৈ ধৰিলে আৰু সেইকাৰণে কি হ'ল লাহে লাহে বেংগলীটো তেওঁলোকৰ মাডাৰ টাং হিচাপে ৰিপ্লেচ হ'বলৈ লাগিলে তেওঁলোকৰ মাডাৰ টাং কি হ'লে কনভাৰ্ট হৈ গ'ল বেংগলীলৈ নতুনকৈ জন্ম হোৱা ল'ৰা ছোৱালীবোৰে কি ভাষাক নিজৰ মাডাৰ টাং হিচাপে শিকিবলৈ ল'লে বেংগলী আৰু সেইটো হোৱাৰ লগে লগে কি হ'ল ককবৰকৰ নেটিভ স্পীকাৰ পাষ্টত যিমান আছিলে তেওঁলোকতো লাহে লাহে মৰি গ'ল তেওঁলোক এক্সপায়াৰ হৈ হৈ গৈ থাকিলে হয় নহয় এজন মানুহ 80 বছৰ 90 বছৰ হোৱাৰ পিছত ঢুকালে তেনেকে তেনেকে কমি গ'ল আৰু নতুন জেনেৰেশ্যনে কি কৰিলে বেংগলীটোক নিজৰ মাতৃভাষা হিচাপে ল'বলৈ ধৰিলে মানে ককবৰকৰ যোন নেটিভ স্পীকাৰ্ছ আছিলে সেই নেটিভ স্পীকাৰ্ছৰ কাউণ্টটো কমি গ'ল আৰু কমি কমি কি হ'ল 10,000তকে কম হৈ থাকিলে 10,000তকে কম হৈ থাকিলে আৰু সেইকাৰণে এট দ্য প্ৰেজেণ্ট টাইম ককবৰক ইজ আ এণ্ডেঞ্জাৰ্ড লেংগুৱেজ ককবৰক ইজ আ এণ্ডেঞ্জাৰ্ড লেংগুৱেজ চ' এণ্ডেঞ্জাৰ্ড লেংগুৱেজ এটা কেনেকৈ হয় যেতিয়া স্পীকাৰ্ছবোৰ কমি যায় আৰু স্পীকাৰ্ছ কমি যোৱাৰ কাৰণ বহুত থাকিব পাৰে স্পীকাৰ্ছ কমি যোৱা কাৰণ বহুত থাকিব পাৰে আৰু লাহে লাহে এতিয়া যিহেতু ককবৰকৰ স্পীকাৰ এসময়ত অফিচিয়েল লেংগুৱেজ আছিলে তাৰপিছত লাহে লাহে ডিক্ৰিজ হৈ হৈ কি হ'ল এতিয়া 10,000তকৈ কমি থাকিলে 10,000তকৈ কম স্পীকাৰ আছে লাহে লাহে সেই যি 10,000 আছে সেই স্পীকাৰখিনিও মৰি থাকিব কাৰণ নতুন জেনেৰেশ্যনটোৱে ককবৰকক নিজৰ মাডাৰ টাং হিচাপে নোলোৱা হ'ল নতুন জেনেৰেশ্যনটোৱে কি লৈছে বেংগলী লৈছে চ' ক্ৰমান্বয়ে যেতিয়া সেই ককবৰক নেটিভ স্পীকাৰ কিজনো মৰি যাব এটা টাইম তেতিয়া আহিব যেতিয়া কি হ'ব যে ককবৰক লেংগুৱেজটো ডেড লেংগুৱেজ হিচাপে মানি লোৱা যাব ককবৰক লেংগুৱেজৰ এজনো স্পীকাৰ নাথাকিব সেই 10,000ৰ পৰা কমি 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 সি কি হৈ যাব জিৰ' হৈ যাব আৰু জিৰ' হৈ যোৱাৰ লগে লগে কি হ'ব সেই লেংগুৱেজটোক ডেড লেংগুৱেজ বুলি ধৰা হ'ব ঠিক আছে চ' এটা লেংগুৱেজ এণ্ডেঞ্জাৰ হোৱা বা ডেড হোৱা কাৰণ বহুত থাকিব পাৰে তাৰ মাজতে
প্রথমটো যদি আমি কবলে যাও পলিটিক্যাল রিজন নেগেটিভ অ্যাটিটিউড মাইগ্রেশন ন্যাচারাল ক্যালামিটিজ ঠিক আছে সো এইকেইটা রিজন হব পারে পলিটিক্যাল রিজন মানে যে আমি কব্বরকের লগতে কব পারো কব্বরক এটা টাইমত অফিসিয়াল আসলে ত্রিপুরার অফিসিয়াল ল্যাঙ্গুয়েজ তারপর বেঙ্গলী অফিসিয়াল হয়ে থাকলে কিহর কারণে হল ত্রিপুরার মানুষখিন এটা কোয়া নাছিলে নিশ্চয় কোনে করলে সেটা ত্রিপুরার গভর্নমেন্টে করলে সো দ্যাট ইজ আ পলিটিক্যাল ইম্প্যাক্ট ওভার দ্য ল্যাঙ্গুয়েজ হে পলিটিক্যাল ইম্প্যাক্ট পড়ার কারণে এটা কব্বরকর স্পিকার কমি কমি আছে লাহে লাহে নেগেটিভ অ্যাটিটিউড যেতিয়া বেঙ্গলীক অফিসিয়াল ল্যাঙ্গুয়েজ করে দিয়া হল এতিয়া যে নতুন জেনারেশনটে বেঙ্গলীক মাদার টাং হিসাবে ললে ত্রিপুরার যোন কব্বরক ল্যাঙ্গুয়েজ সেই কব্বরক ল্যাঙ্গুয়েজটো যে নকয় কিহর কারণে নকয় কারণ তেওঁলোকৰ মনত সেইটো ভাব আহিলে যে কব্বরকতকে বেঙ্গলীটো বেছি উচ্চ বেঙ্গলী ইজ সুপেরিয়র টু কব্বরক লাইক ইফ উই স্পিক ইন কব্বরক পিপল মাইট নট গিভ দ্য স্টেটাস টু আস ইফ উই স্পিক ইন বেঙ্গলী পিপল উইল গিভ দ্য স্টেটাস টু আস সেই যে ভাবটো আহিলে যে কব্বরকটো বেঙ্গলীতকে সৰু সেই ভাবটোৱে হৈছে নেগেটিভ এটিটিউড টুৱাৰ্ডছ ইয়ৰ লেংগুৱেজ তোমার ভাষাটোৰ প্ৰতি মানে তুমি এটা নেগেটিভ এটিটিউড ললা তোমাৰ এটিটিউডটো নেগেটিভ হৈ গ'ল তুমি ভাবিবলৈ ধৰিলা যে তোমাৰ ভাষাটো উচ্চ নহয় তোমাৰ ভাষাটো সিমান ভাল নহয় তোমাৰ ভাষাটো বেয়া সেইটো ভাবিবলৈ ধৰিলা সো দেট ইজ নেগেটিভ এটিটিউড মাইগ্ৰেশ্যন মাইগ্ৰেশ্যন ইন দ্য চেন্স ধৰি লোৱা এখন ৰাজ্য আছে সেই ৰাজ্যখনলৈ বাহিৰৰ পৰা মানুহ এখিনি সোমাই আহিলে হা বাহিৰৰ পৰা মানুহ এখিনি সোমাই আহিলে সাপোজ সেই ৰাজ্যখনৰ পপুলেশ্যন আছিলে 1,00,000 বাহিৰৰ পৰা 2,00,000 মানুহ সোমাই আহিলে কিবা এটা হ'ল কিবা কাৰণত সোমাই আহিলে উই উইল নট টক এবাউট ডেট জাষ্ট এজিউম ইট আই এম জাষ্ট গিভিং ইউ দ্য এক্সাম্পল 1,00,000 মানুহ আছিলে এখন ৰাজ্যত যোনখন ৰাজ্যৰ ভাষা এটা বেলেগ আছিলে 2,00,000 মানুহ এক্সট্ৰাকৈ তাত বেলেগ ক'ব পৰা সোমাই আহিলে সেই 2,00,000 মানুহ যে সোমালে সেই 2,00,000 মানুহে নিজৰ বেলেগ এটা ভাষা লৈ আহিছে নিশ্চয় কারণ এই রাজ্যখনের ভাষাটো তেওঁলোকে নাজানে বা নকয় সো তেওঁলোকে যেতিয়া নতুন ভাষা এটা লৈ আহিব তেওঁলোকৰ মেজরিটিটো বেছি যেতিয়া তেওঁলোকৰ ভাষাটোৱে তেওঁলোকে বেছিকৈ প্ৰচলিত কৰিবলৈ চাব আৰু সেইটো কৰিবলৈ চোৱাৰ লগে লগে সেইটো কৰিবলৈ চোৱাৰ লগে লগে কি হ'ব যোনটো অলরেডি থকা ভাষাটো সেই ভাষাটো লাহে লাহে তললৈ গৈ থাকিব আৰু এই নতুনকৈ অহা মানুহখিনিয়ে তেওঁলোকৰ ভাষাটো ওপৰলৈ নিবলৈ চাব চ' এট দ্য এণ্ড কি হ'ব এই ত্ৰিপুৰাৰ নিচিনা কণ্ডিশ্যন এটা হ'ব যে অফিচিয়েল লেংগুৱেজটো বাহিৰা লেংগুৱেজ এটাই কি কৰিব বক কৰিব আৰু সেই বাহিৰা ভাষাটো অফিচিয়েল হৈ থাকিব আৰু লাহে লাহে নিগেটিভ এটিটিউড আহিব পলিটিকেল ইম্পেক্ট পৰিব আৰু কি হ'ব সেই যোনটো পুৰণা ভাষাটো আছিলে সেই পুৰণা ভাষাটো লুপ্তপ্ৰায় হৈ যাব মানুহে ক'বলৈ মন নকৰা হ'ব চ' দেট ইজ দ্য ওৱান ৰিজন নেচাৰেল কেলিমিটিজ নেচাৰেল কেলিমিটিজ মানে কি ধৰা এই নেচাৰেল কেলিমিটিজটো খুব কম হয় যেনেকৈ মহামাৰী কিবা এটা আহিলে যেনেকৈ এতিয়া কৰোণা চলি আছে ভগৱানে নকৰক কিন্তু যদি আমি এজাম্পশ্যনটো ল'বলৈ যাওঁ ফৰ এক্সাম্পল কৰোণাত আক্ৰান্ত হৈ এখন দেশ নাইকিয়া হৈ থাকিলে হা কৰোণাত ইমান বেয়াকৈ আক্ৰান্ত হ'ল যে এখন দেশৰ গোটেই মানুহখিনিয়ে নাইকিয়া হৈ থাকিলে চ' নাইকিয়া হৈ যোৱাৰ লগে লগে কি হ'ব সেই দেশখনত যোনটো ভাষা এতিয়া যদি আমি অসমৰ কথাই কৈছোঁ এখন ৰাজ্যই লওঁ অসমৰ যিমান মানুহ আছিলে কৰোণাত আক্ৰান্ত হৈ যদি চব ভগৱানে নকৰক কিন্তু যদি চব নাইকিয়া হৈ যায় তেতিয়া কি হ'ব অসমীয়া ভাষাটো কোনোবাই ব্যৱহাৰ কৰিব জানো এই বাহিৰত যি দুজন চাৰিজন আছে তেওঁলোকে ব্যৱহাৰ কৰিব কিন্তু কি হ'ব ভাষাটোতো লুপ্তপ্ৰায় হৈ যাব কাৰণ 10,000 স্পীকাৰ নাথাকিব তেতিয়া হয় নহয় আৰু প্লাছ যোনখিনি মানুহে বাহিৰত কৈ থাকিব তেওঁলোকে সেই ভাষাটোৰ ওপৰত কোনো ধৰণৰ ৰিচাৰ্চো নকৰিব তেওঁলোকে বেলেগ ভাষাৰ লগতহে এইটো ভাষা মাজে মাজে ব্যৱহাৰ কৰিব চ' ক্ৰমান্বয়ে কি হ'বগৈ এই ভাষাটো লুপ্তপ্ৰায় হৈ যাব So, this is how a language gets endangered and at the end it gets dead.
ঠিক আছে সো এটো হইছে ল্যাঙ্গুয়েজ এন্ডেঞ্জারমেন্ট আৰু ল্যাঙ্গুয়েজ ডেথৰ কনসেপ্টটো ইন আ ল্যাঙ্গুয়েজ সো হোপ ইউ হ্যাভ আন্ডারস্টুড ইট এই কথাখিনি তোমালোকৰ পেপাৰখনত ডাইৰেক্টলি ৰিলেটেড নহয় কিন্তু ইনডাইৰেক্টলি ৰিলেটেড মই যেতিয়া প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ ডিসকাস কৰিম মই তেতিয়া কম কেনেকৈ ৰিলেচনটো আছে সো বিফৰ দ্যাট প্লিজ কনসেপচুৱেলাইজ দ্য ক্লাছ বুজি লোৱা কম্প্ৰিহেণ্ড ইট And after that, let me know whether you have understood it or not. And stay tuned for the next video. Thank you.